নমস্কার আশিক টেকনোলজি ইউটিউব চেনেলটোলৈ মই আপোনালোকক স্বাগতম জনাইছো দৰ্শকসকল আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰকেইটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টো অলপেই স্কিপ নকৰাকৈ শেষলৈ চাই যাব নিত্য ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ দৰ্শকসকল এই মুহূৰ্তত মই আপোনালোকৰ ওচৰলৈ আজিৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ এটা বিগ ব্ৰেকিং নিউজ কৰ্মচাৰীসকলৰ বাবে ভাল খবৰ অৱসৰৰ বয়স আৰু পেঞ্চনৰ ধন সোনকালে বৃদ্ধি হ'ব পাৰে প্ৰধানমন্ত্ৰীৰ বিত্তীয় উপদেষ্টাই এই পৰামৰ্শ দিছে সাৰ্বজনীন পেঞ্চনৰ লাভালাভ পুনৰ উপলব্ধ হয় আৰু নিযুক্তিৰ বয়স বৃদ্ধি কৰাৰ প্ৰস্তাৱো দিয়া হৈছে হয় দৰ্শকসকল কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে ডাঙৰ খবৰ অতি সোনকালে আহি আছে কৰ্মচাৰীসকলৰ অৱসৰৰ বয়সৰ সীমা আৰু পেঞ্চনৰ ধন বৃদ্ধি কৰিবলৈ পৰীক্ষণ চলি আছে সমিতিৰ প্ৰতিবেদন অনুসৰি সমিতিৰ প্ৰস্তাৱ অনুসৰি প্ৰতিজন অৱসৰপ্ৰাপ্ত কৰ্মচাৰীক প্ৰতি মাহে কমেও 2000 টকাৰ পেঞ্চন দিব লাগে আৰু জ্যেষ্ঠ নাগৰিকৰ বাবে সুৰক্ষিত বিত্তীয় প্ৰস্তুত কৰাৰ ওপৰত গুৰুত্ব দিবলৈ পৰামৰ্শ দিয়া হৈছে প্ৰতিবেদন অনুসৰি কেন্দ্ৰ আৰু ৰাজ্যবোৰে এনে নীতি প্ৰস্তুত কৰিব লাগে যাৰ ফলত প্ৰণালীবদ্ধ বা কোহলগত উন্নতি হয় আজি আমাৰ পৰৱৰ্তী খবৰটি আমাৰ সকলোৰে বাবে এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ পাকিস্তানৰ মছজিদত আত্মঘাতী বোমা মৃতকৰ সংখ্যা 56জনলৈ বৃদ্ধি হয় দশসকল বৃদ্ধি পালে পাকিস্তানৰ বিস্ফোৰণত মৃতকৰ সংখ্যা ইছলামিক ষ্টেট ISI স্বীকাৰ কৰিছে ভয়ংকৰ বিস্ফোৰণৰ দায়িত্ব জুম্মাৰ নামাজৰ দিনাই পাকিস্তানত সংঘটিত হৈছিল এই ভয়ংকৰ বিস্ফোৰণ আত্মঘাতী বোমাৰুৱে মছজিদত প্ৰৱেশ কৰি সংঘটিত কৰিছিল এই বিস্ফোৰণ